আৰু এলা আমি যাব লাগিছে নলবাৰী বজাৰ চাবলৈ। জয়ামূৰ বাৰ বজে প্ৰায় 12 কিলোমিটাৰ। হৈছে নলবাৰী বজাৰ আৰু তৰুণ গগৈ ডাঙৰীয়ালে স্মৃতিনি গাছ জ্বলোৱা দৃশ্য। ৰাতি চপোৱাই আৰু পাথাৰ পাথাৰ আৰু পাথাৰ কাটা চৰু আন টান কাটিব লাগিছে আমলা দাৱনী গিলে আৰু ধান কাটি পায়ে এইয়া আমলা ভাৰ দে ডাঙৰীয়াৰা বকিব লাগিছে কি চেলফি বা কি ষ্টাইল নাচাই কিনে চৌ ধান বকিব লাগিছে। ধান বকি ডাইৰেক্ট এইয়া কৰিব লাগিছে কি ডেমৰে কাটে এইকে কাটে ডেমৰে হ'ব নেকি আই নিমুখ মরিচ রেডি আর এবার জামরা রেডি কাটিব লাগিছে আৰু এইবাৰ ধান কাটিব লাগিছে মুঠি কাটিব লাগিছে আৰু প্লেট শ্লেট ৰেডি কৰিব লাগিছে মৰিচ লবণ পকাব শিকাব লাগিছে কম কৰিব
beri, dah dia beri, dah dia beri, nak dah dia beri pun, nak dari beri pun. Hey, baru kali ni. হাক গলাই হাক তার কারণে বহুত বহুত ধন্যবাদ কোন পাটা ভালো লাগিছে কমেন্ট করে জানাব কেমন নাপারে লাইক কর শেয়ার কর আর চ্যানেল লাগে সাবস্ক্রাইব করবে কেমন নাপারে ধন্যবাদ।